বনকৰা যুৱতীক উদ্ধার বিধায়ক তেৰছ গুৱালাৰ দীর্ঘদিন ধরে নির্যাতন চলাই আহিছিল যুবতীগৰাকীক গুৱাহাটীৰ হাতীগাঁও বনফুল নগৰৰ পৰা উদ্ধাৰ কৰা হয় বনকৰা যুৱতীগৰাকীক উদ্ধার অভিযানত দিশপুৰ আৰক্ষীৰ সহযোগ বনকৰা যুৱতী হিচাপে আছিল সন্ধ্যা এপাৰ্টমেণ্টত ডেৰ বছৰে ঘৰলৈ যাবলৈ দিয়া হোৱা নাছিল যুৱতীগৰাকীক যাবলৈ বিচাৰিলেই মারপিট কৰিছিল ঘৰৰ গৰাকীয়ে আৰু এনে এক দুৰ্ভগীয়া যুৱতীক বিধায়ক তেৰছ গুৱালাৰ নেতৃত্বত উদ্ধার কৰা হৈছে যত দিশপুৰ আৰক্ষীয়ে সহযোগিতা আগবঢ়াইছে বনকৰা যুৱতী হিচাপে আছিল সন্ধ্যা এপাৰ্টমেণ্টত ডেৰ বছৰ ধৰি নিৰ্যাতন চলোৱা হৈছিল এই যুৱতীগৰাকীক কিয়নো ডেৰ বছৰে ঘৰলৈ যাবলৈ দিয়া হোৱা নাছিল যুৱতীগৰাকীক আৰু ঘৰলৈ যাব বিচাৰিলে মাৰপিট কৰিছিল ঘৰৰ গৰাকীয়ে বুধবাৰে জম্মু আৰু কাশ্মীৰৰ ৰাজৌৰীৰ সীমান্তত পাকিস্তানী সেনাৰ গুলীত শ্বহীদ এজন জোৱান যুদ্ধবিৰতি চুক্তি ভংগ কৰি পাকিস্তানে চলোৱা গুলীবৰ্ষণৰ সময়ত ডিঙিত গুলীবিদ্ধ হৈ গুৰুতৰভাৱে আহত হৈছিল সেনা জোৱানগৰাকী পৰৱৰ্তী সময়ত তেওঁক চিকিৎসালয়লৈ নিয়া হৈছিল যদিও চিকিৎসালয়ত বীৰগতি লাভ কৰে জোৱানজনে পুনৰ সীমান্তত যুদ্ধবিৰতি চুক্তি উলংঘন পাক সেনাৰ পুনৰ নিৰ্বিচাৰ গুলীবৰ্ষণ ভাৰতীয় নিৰাপত্তাৰক্ষীলৈ লক্ষ্য কৰি পাক সেনাই চলাই গুলীবৰ্ষণ আৰু এই গুলীচালনাৰ ঘটনাত আহত হয় এজন জোৱান আহত জোৱানজনক হাস্পাতালত ভৰ্তি কৰোৱা হয় যদিও অৱশেষত মৃত্যুক আঁকোৱালি লয় শ্বহীদ জোৱানজন যুদ্ধবিৰতি চুক্তি ভংগ কৰি পাকিস্তানে চলোৱা গুলীবৰ্ষণৰ সময়ত ডিঙিত গুলীবিদ্ধ হৈ গুৰুতৰভাৱে আহত হৈছিল সেনা জোৱানগৰাকী পৰৱৰ্তী সময়ত তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় যদিও চিকিৎসালয়ত মৃত্যুক আঁকোৱালি লয় জোৱানজনে এক হাস্যকর বোলিং একশনেরে বিখ্যাত হয়ে পড়েছে রোমানিয়ার এজন ক্রিকেটার একে নিশায় ভাইরাল হয়ে পড়েছে ইউরোপিয়ান টি টুয়েন্টির খেলুয়ৈ পাওয়েল ফ্লোরিন আচরিত বোলিং একশন সচরাচর নেদেখা বোলিং একশন ক্রিকেট যেন তেনেই সহজ পাওয়েল ফ্লোরিন নামের এইজন বোলারর বল দেখলে তেনে যেনেই লাগিব আপনার ক্রিকেটত সকলো সম্ভব হয় এই সাধারণ বোলিঙেরেই অসাধারণ হয়ে পড়ল পাওয়েল ফ্লোরিন নিশাটোর ভিতরতে হিট ফ্লোরিন পাওয়েল ফ্লোরিনের বোলিং একশন একে নিশায় ভাইরাল কোটি কোটি লোকের এটা চিনাকি নাম পাওয়েল ফ্লোরিন ক্রিকেটত বোলিং একশন আন এক আকর্ষণ আন এক বিতর্ক পিছে মানুহে কি কয় তালৈ মন নকৰি ক্রিকেট ভাল লাগে বাবেই ক্রিকেট খেলে পাওয়েল ফ্লোরিনে যেনেকৈ পাৰে তেনেকৈয়ে বলিং কৰে তেনেকৈয়ে খেলিছে ইউৰোপীয়ান টি টুৱেণ্টি ক্ৰিকেট ক্লুজ ক্লাবৰ হৈ ক্ৰিকেট খেলিছে পাৱেলে টি টুৱেণ্টি খেলখনত ইটোৰ পিছত সিটো বল বাউণ্ডেৰী তথাপি নাই অনুশোচনা তেওঁ মাত্ৰ খেলি যাব বিচাৰে বলিং কৰি যাব বিচাৰে জীৱনৰ চল্লিছ বছৰ গ'ল তাৰ পিছত ক্ৰিকেট খেলিবলৈ আৰম্ভ কৰিছে পাৱেলে এতিয়া কিয় শুনিব আনৰ কথা খেলিবই ৰোমানিয়াৰ চল্লিশোদ্ধৰ পাৱেল ফ্লোরিন এতিয়া তেনেকৈয়ে বিখ্যাত নিজৰ বলিং একশ্যনৰে এনেকৈ এনে আনৰ কথাত নিদিবা কাণ কৰি যোৱা মাথো নিজৰ কাম নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বুধবাৰে ৰাজ্যসভাত গৃহীত হ'ল মটৰ পৰিবহণ সংশোধনী বিধেয়কখন মৌখিক